The morning show পলকতে চাওহক কেটামান খবর রঙিয়াত প্রধান শিক্ষকৰ বিৰুদ্ধে গুছৰ তৰিলে কামৰূপ জিলাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শকে রঙিয়াত থানা যোগেশ্বৰ বিদ্যাপীঠৰ প্রধান শিক্ষক ধ্ৰুব কুমাৰ শর্মাৰ বিৰুদ্ধে এই গুছৰ প্রধান শিক্ষকজনৰ বিৰুদ্ধে দৰমহাৰ বিল বনাবলৈ ধন বিচৰাৰ অভিযোগ উত্থাপন হৈছে দৰিদ্ৰতা কেতিয়াও মেধাৰ হেঙাৰ হ'ব নোৱাৰে আৰু তাকেই যেন প্ৰমাণ কৰিলে শোণিতপুৰৰ বৰছলাৰ গৰৈমাৰী পথাৰৰ মেহফুজ আহমেদে সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত 90.33 শতাংশ নম্বৰ লাভ কৰি অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই আনিলে মেহফুজ আহমেদে গণিত আৰু ঐশিক গণিতত সম্পূৰ্ণ 100 নম্বৰ লাভ কৰিছে ছাত্ৰজনে অতি ভিতৰুৱা অঞ্চলৰ এইগৰাকী ছাত্ৰৰ সফলতাত সুখী পিতৃ-মাতৃৰ লগতে অঞ্চলবাসী আত্মবিশ্বাস আৰু একগ্ৰতা হ'ব পাৰে সাফল্যৰ মাপকাঠি আৰ্থিক দিনতা বাধা বিঘিনি নেওচি উত্তৰ গুৱাহাটীত জিলিকিছে এগৰাকী মেধাৱী ছাত্ৰ উত্তৰ গুৱাহাটীৰ লেঘাৰ গাড়ী চালকৰ সন্তান ৰাজদাসে হাইস্কুল শিক্ষান্ত পৰীক্ষাত আটাইকেইটা বিষয়ত লেটাৰ মাৰ্ক সহ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত গহপুৰৰ সাৰেঙিয়াৰ অতি দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰ অৰ্ণৱ হাজৰিকাৰ সফলতা পিতৃহাৰা অৰ্ণৱে ছাগলী পালন জলকীয়াৰ খেতি কৰি নিজৰ পঢ়াৰ খৰচ উলিয়াইছিল এইবাৰ এইচএছএলচি পৰীক্ষাত অৰ্ণৱে 90 শতাংশ নম্বৰেৰে 6টা বিষয়ত লেটাৰ মাৰ্ক সহ ডিষ্টিংচন লাভ কৰিছে HIV AIDSৰ আক্ৰান্ত মণিপুৰৰ একাংশ ৰোগীৰ মাজত হাহাকাৰ সৃষ্টি হৈছে ঔষধৰ নাটনিৰ বাবে ৰাজ্যখনৰ চৰকাৰী AIDS নিয়ন্ত্ৰণ কেন্দ্ৰসমূহত জীৱন ৰক্ষাকাৰী ঔষধৰ নাটনিয়ে বিপদত পেলাইছে আক্ৰান্ত ৰোগীসকলক মণিপুৰৰ প্ৰায় 13,000 HIV AIDSৰ আক্ৰান্ত ৰোগীয়ে হাহাকাৰ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে দ্য মৰ্নিং শ্ব'ত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম সময় হ'লে এটি চমু বাণিজ্যিক বিৰতিৰ সাধারণ স্টিল এনেকৈ পরে মাইথন স্টিল